চৌব্বিশ ঘণ্টাৰ পূৰ্বে বিতৰ্কিত মন্তব্য কৰিছিল ৱাজিদ আলী চৌধুৰী। ৱাজিদ আলী চৌধুৰীৰ মতে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে মুছলমান বিষয়াসকলক অৱজ্ঞা কৰিছিল। গুৰুত্বপূৰ্ণ পদত মুছলমান বিষয়াক নিযুক্তি দিয়া নাই। এতিয়া এই প্ৰসংগত বিভিন্ন দলৰ প্ৰতিনিধিয়ে মাত মাতিবলৈ আৰম্ভ কৰিছে। এইজন আমিনুল ইছলাম। এবাৰ আমিনুল ইছলামৰ বক্তব্য শুনক। কংগ্ৰেছৰ দিনতো ডি চি এছ পি কি নথকা সময় আছিলে। এনেকুৱা সময় আমি দেখিছোঁ য'ত এজনো ডি চি এছ পি নাই, কেতিয়াবা হয়তো এজন বা দুজন আছিল, কিন্তু বহুত সময়ত নথকা আছিল। সেই কংগ্ৰেছৰ দিনতো যেনেকৈ নাছিল, বিজেপিৰ দিনতো নাই। ইয়াত একো বেছিক ডিফাৰেঞ্চ নাই। ইউ ডি এফৰ দিনত থাকিব যদি চৰকাৰ নাই, ইউ ডি এফটো সম অধিকাৰ, সমবিকাশ, সামাজিক ন্যায়, এই বেছিক ফৰ্মুলাৰ ওপৰত ইউ ডি এফ দল হৈছে। ইউ ডি এফ যদি কেতিয়াবা ক্ষমতাত আহে, সকলো জাতি জনগোষ্ঠীক সমান হিচাপে তেওঁলোকক যিটো অধিকাৰ আৰু ন্যায় আৰু সামাজিক বিকাশ সমানে কৰা হ'ব। ইউ ডি এফৰ এইটো বেছিক ফৰ্মুলাৰ ওপৰত দলৰ জন্ম হৈছে। এ আই ডি এফ ক্ষমতালৈ আহিলে ৱাজিদ আলী চৌধুৰীয়ে অভিযোগ উত্থাপন কৰিব নোৱাৰিব। অসমত মুছলমানে শীৰ্ষ প্ৰশাসনিক বিষয়ৰ স্থান লাভ কৰিব। বৰ্তমান মুছলমানসকলক অৱজ্ঞা কৰা হৈছে। ৱাজিদ আলীৰ সমৰ্থনত থিয় দিলে এ আই ডি এফৰ আমিনুল ইছলামে। কিন্তু এটা কথা আমি দেখিছোঁ যে নিযুক্তিৰ ক্ষেত্ৰত, ধৰ্মীয় সংখ্যালঘু মুছলমানৰ নিযুক্তিৰ ক্ষেত্ৰত কিন্তু কংগ্ৰেছ দলেও সমানেই বঞ্চনা কৰিছিল মুছলমানসকলক। কেৱল বিজেপি দলেই নহয়, ইয়াৰ আগতেও কংগ্ৰেছ দীৰ্ঘদিন শাসনত আছিল। ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা কংগ্ৰেছেই আটাইতকৈ বেছি তেওঁলোকে শাসন কৰিছিল। আৰু আমি দেখা পাইছোঁ চাচাৰ কমিটিৰ যিটো প্ৰতিবেদন ওলাইছিল, অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰাজেন্দ্ৰ সিং চাচাৰৰ অধ্যক্ষতাত চাচাৰ কমিটিৰ প্ৰতিবেদনত এটা অতি দুখজনক এটা চিত্ৰ আমি দেখা পাইছোঁ। সমগ্ৰ ভাৰতত মুছলমান ধৰ্মীয় সংখ্যালঘুসকল কেনেকৈ বঞ্চিত, অৱহেলিত হৈ আছে। কংগ্ৰেছৰ দিনতো মুছলমান উপেক্ষিত হৈ আহিছিল। কংগ্ৰেছক আক্ৰমণ এ আই ডি এফৰ। বৰ্তমান অসমততো এজনো মুছলমান ডি চি নাই, এজনো এছ পি মুছলমান নাই, সেইটোতো সঁচা কথা। য'ত 36% মুছলিম মানে জনসংখ্যা, তাত সাংবিধানিক পদত অফিচাৰ তেনেকৈ থাকিব লাগিব, তেনেকৈ থাকিব লাগিছিল বা আগে অফিচাৰ সিমানখিনি থাকিব লাগিব, পপুলেশ্যনটো বেলেগ কথা। অফিচাৰ আছে কিয় নাই, আগত কেনেকৈ আছিল, কংগ্ৰেছ চৰকাৰৰ সময়ত কেনেকৈ আছিল, এছ পি আছিলে নে, এতিয়া এছ পি আছিলে, ডি চি আছিলে, এতিয়া কিয় নাই। সমগ্ৰ বিষয়টো সংক্ৰান্তত এক ৰহস্যজনক স্থিতি অৱলম্বন কৰিছে কংগ্ৰেছৰ আন নেতাসকলে। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জাকিৰ হুছেইন ছিগদাৰৰ বক্তব্য মন দি শুনক। ৱাজিদৰ বক্তব্য কাৰ্যত সমৰ্থন জাকিৰ হুছেইন ছিগদাৰৰ। অসমত মুছলমানক শীৰ্ষ বিষয়ে দায়িত্ব দিয়া হোৱা নাই। এখন জিলা আছে, সেই জিলাকেইখনৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক, এইসকল চৰকাৰে নিযুক্তি দিয়ে আৰু এই নিযুক্তি চৰকাৰে কি ভাবি দিয়ে সেয়া চৰকাৰে জানিব। আমি ভাবোঁ যোগ্যতাৰ ভিত্তিত নিযুক্তি দিব লাগে আৰু তাত যদি ক'ৰবাত হিন্দু মুছলমান কৰিবলৈ গৈ নাইবা কাৰোবাক সন্তুষ্ট কৰিবলৈ গৈ মুছলমানৰ উপযুক্ত যিসকল বিষয় আছে তেওঁলোকক বঞ্চিত কৰিছে, নাইবা হিন্দু কোনোবা উপযুক্ত বিষয় আছে তেওঁলোকক কোনোবাই বঞ্চিত কৰিছে, সেয়া আমাৰ ৰাজ্যখনৰ উন্নয়নৰ কাৰণে কেতিয়াও মংগল হ'ব নোৱাৰে। গতিকে এনেকুৱা কাম যদি হৈছে সেইবোৰ বন্ধ হ'ব লাগে আৰু এনেকুৱা ধ্যান ধাৰণাৰ পৰা অলপমান ঊৰ্ধত থাকি যিটো ৰজাই যি ৰাজধৰ্ম পালন কৰে সেই ৰজাই ৰাজধৰ্ম পালন কৰিব লাগে। কাৰণ আমি ইতিহাসত দেখিছোঁ যে কোনোবা হিন্দু ৰজাৰ তলতো ভাল মুছলমান কোনোবা বিষয়া আছিল, কোনোবা মুছলমান ৰজাৰ অধীনতো কোনোবা ভাল হিন্দু বিষয়া আছিল। ৱাজিদৰ বক্তব্য খণ্ডন বিজেপিৰ। বিজেপিৰ বিধায়কে মনত পেলাই দিলে কালামৰ কথা। ভোটৰ ৰাজনীতি কৰিছে যে 2024ৰ নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁ পলাৰাইজ কৰিব বিচাৰিছে, আমাৰ মুছলমান ভাইসকলক তেওঁলোকে আবেগিক কৰিব বিচাৰিছে আৰু সেইটো কাৰণে এনেকুৱা ধৰণৰ মন্তব্য তেওঁ দাঙি ধৰিছে। আৰু তেওঁ জনাটো উচিত যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ সময়তে ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ এ পি জে আব্দুল কালামক ৰাষ্ট্ৰপতি পাতিছে। আচলতে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছ আৰু এ আই ডি এফৰ মাজত এতিয়া প্ৰতিযোগিতা চলিছে মুছলমানৰ কাষ চপাত, যাৰ বাবে এনেধৰণৰ বিতৰ্কিত মন্তব্য আগবঢ়াই আহিছে কংগ্ৰেছ আৰু এ আই ডি এফৰ নেতাসকলে। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।